এগৰাকী মহান ব্যক্তিৰ নামেৰে আজি পাঁচশখন মহাবিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছে। আমি অসমৰ মানুহে আমি সিদ্ধান্ত ল'ব লাগিব যে প্ৰতিযোগিতাৰ পৃথিৱীত আমি যদি ভাৰতবৰ্ষৰ ২৯খন ৰাজ্য আৰু ৭খন ইউনিয়ন টেৰিটৰিজ এই সকলোবিলাকৰ মাজত যদি প্ৰথম স্থান দখল কৰিব লগা হয় শিক্ষাৰ যোগেদিহে সেইটো সম্ভৱ হ'ব। গতিকে আমি শিক্ষানুষ্ঠানত জড়িত থকাসকলে এই শক্তিশালী প্ৰত্যাহ্বানৰ বলিষ্ঠ প্ৰত্যুত্তৰ দিবৰ বাবে যোগ্যতা সহকাৰে আমি নিজৰ প্ৰস্তুত কৰি ল'ব লাগিব। গতিকে সেইবাবে এই প্ৰস্তুতিৰ প্ৰক্ৰিয়াটোত আমাৰ পৰম শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে এই কথাটো বাৰুকৈ উপলব্ধি কৰিব লাগিব, কাৰণ ছাত্ৰ ছাত্ৰীসকলক আপোনালোকে উন্নত মানদণ্ডৰ শিক্ষাৰ যোগেদি একো একোজন দক্ষ যোগ্য নাগৰিক হিচাপে গঢ় দিবলৈ আমি শিক্ষানুষ্ঠান প্ৰতিষ্ঠা কৰাৰ পাছত পৰৱৰ্তী সময়ত ইয়াৰ কোৱালিটি মেইনটেনেঞ্চ লিগেচিটো ডেভেলপ কৰাৰ কাৰণে যিমান নিষ্ঠাৰে কাম কৰিব লাগে সেই নিষ্ঠা আমি প্ৰয়োগ নকৰাৰ বাবে উজুতি খাব লগা। গতিকে আপোনালোকৰ সন্মুখত আজি মাননীয় অধ্যক্ষসকল আছে, মই ভাবোঁ আপোনালোকে এই প্ৰত্যাহ্বানটো আপোনালোকে গ্ৰহণ কৰিব। কঠোৰ পৰিশ্ৰম সাধনা সততা নিষ্ঠা পৰা আদৰ্শ জন্ম হয়, য'ত ত্যাগৰ মনোভাৱ থাকিব লাগে। পণ্ডিত দীনদয়াল উপাধ্যায় যিটো কাম জীৱনকালত কৰি গৈছে দেশৰ স্বাৰ্থত মানুহৰ বাবে তেখেতে সদায় সংগ্ৰাম কৰি গ'ল। কোনোদিনে তেখেতৰ ব্যক্তিগত ধ্যান ধাৰণাক লাভ বিলাসক তেখেতে কোনোদিনে প্ৰশ্ৰয় নিদিলে। শিক্ষক শিক্ষয়িত্ৰী আৰু অধ্যক্ষ অধ্যক্ষা যিসকল আছে তেখেতসকলে এই কথাটো ঠিৰাং কৰিব লাগিব। আমি কলেজবিলাক পৰিষ্কাৰ কৰি ৰাখিম, ইয়াত নিয়মানুৱৰ্তিতা থাকিব, সততা নিষ্ঠা থাকিব, ছাত্ৰ সমাজৰ মাজত ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীৰ মাজত সততা নিষ্ঠাৰ অভাৱ নাথাকিব, দৃঢ়তাৰ অভাৱ নাথাকিব, একাগ্ৰতাৰ অভাৱ নাথাকিব আৰু কোনো ধৰণৰ চৰিত্ৰ স্খলন নহয়। এইকেইটা কথা যদি আপোনালোকে মৌলিক কথাকেইটা মানৱীয় কথাকেইটাক যদি আপোনালোকে পূৰণ কৰিব পাৰে তেতিয়াহ'লে কেৱল আপোনালোকৰ জীৱনৰ বাটত আপোনালোকে সফলতা অৰ্জন কৰিব এনে নহয়, সন্মানৰ ব্যক্তি হৈ সমাজৰ দৃষ্টিত জ্ঞাত হ'ব এনে নহয়, সমাজৰ কাৰণে দেশৰ কাৰণে উল্লেখযোগ্য অৱদান আগবঢ়োৱাটো সম্ভৱ। কালিলৈ যদি এনেকুৱা হয় ক'ত পঢ়ি আছে বুলি মই পণ্ডিত দীনদয়াল উপাধ্যায় আদৰ্শ মহাবিদ্যালয় পঢ়ি আছোঁ, তেখেতৰ বিষয়ে কিবা জানা নেকি? অ' মই নাজানো দেই, মই অধ্যয়ন কৰা নাই। এইটো ক'লে কিন্তু ইয়াৰ কাৰণে জগৰীয়া কিন্তু আপোনালোক হ'ব, মই ছাত্ৰ ছাত্ৰীসকলক দোষাৰোপ কৰোঁ, শিক্ষক শিক্ষয়িত্ৰীসকল অধ্যক্ষ অধ্যক্ষাসকলে ইয়াৰ কাৰণে জগৰীয়া। আপোনালোকে সেই কলেজৰ চৌহদত প্ৰৱেশ কৰাৰ লগে লগে তেখেতৰ জীৱন দৰ্শন, তেখেতৰ জ্ঞানৰ কাহিনী, তেখেতৰ সমাজৰ প্ৰতি ৰাষ্ট্ৰৰ প্ৰতি যিখিনি বৰঙণি সেই কথাখিনি কিন্তু আপোনালোকে জনাবই লাগিব। ইয়াৰ বাবে প্ৰয়োজন হ'লে সুকীয়া শ্ৰেণী আপোনালোকে প্ৰয়োজন হ'লে আপোনালোকে তেনেধৰণে ব্যৱস্থা কৰিব। পণ্ডিত দীনদয়াল উপাধ্যায়ৰ নামেৰে আদৰ্শ বিদ্যালয় মহাবিদ্যালয় যিকেইখন প্ৰতিষ্ঠা হওক এই মহাবিদ্যালয় কেইখনত আপোনালোকে এই ব্যৱস্থাটো কৰিব। মই শিক্ষা বিভাগক বিশেষভাৱে ধন্যবাদ জনাইছোঁ যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই শিক্ষামন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰী হিচাপে তেখেতে উল্লেখযোগ্য যোৱা এটা বছৰত যি সফলতা প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে এইটো কেৱল সম্ভৱ হৈছে কঠোৰ পৰিশ্ৰম কৰিছে দিনে দিনে, তেখেতৰ অধীনত কাম কৰা বিষয়া কৰ্মচাৰীসকলক লৈ কঠোৰ পৰিশ্ৰম কৰিছে আৰু সেইবাবে আপোনালোকে সহায় জনাব লাগিব। আপোনালোকৰ বাবে সকলো দিয়া হৈছে, কিন্তু এতিয়া আপোনালোকে যদি গোটেই বিষয়টো আন্তৰিকতাৰে গ্ৰহণ নকৰে তেতিয়াহ'লে আমি কেনেকৈ সফল হ'ব, এইখন চৰকাৰে কেনেকৈ সফলতা অৰ্জন কৰিব? আমাৰ ইয়াৰ পৰা মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীসকলে যাতে ইউৰোপ আৰু আমেৰিকালৈ গুচি নাযায়, কাৰণ এতিয়া আমাৰ অভাৱটো ক'ত হৈছে? আমাৰ ছুপাৰ ব্ৰিলিয়েণ্ট যিবিলাক ষ্টুডেণ্ট তেখেতসকলে ভাবে যে অসমত আমাৰ ভৱিষ্যত নাই, সেইকাৰণে তেখেতসকলে বিভিন্ন ঠাইলৈ খাবলৈ মেলে, ফলত কি হয় আমি আটাইতকৈ ক্ষতিগ্ৰস্ত হওঁ। ঠিক সেইসকল মেধাসম্পন্ন দক্ষযোগ্য ছাত্ৰ ছাত্ৰীসকলক অসমৰ বুকুতে
opportunity diyar nimitte amar sarkar koniyo agra prokash korise hebabe ami guwahati ami kebol uttor pur dwar hisebe narakhi like guwahati ami gateway of southeast asia hisebe gorbo bisarisu ar yet ami international trade center nirman korar siddhanto loisu lokkho hoise je southeast asia তেখেতৰ যিমান বিলাক ইনভেষ্টৰ আছে ডাঙৰ ডাঙৰ কোম্পানী আছে তেখেতসকলক আমি ইয়াত স্পেচ দিম ইয়াৰ পৰাই তেখেতসকলে গ্লোবেলি বিজনেস অপাৰেট কৰিব যাতে আমাৰ মেধা সম্পন্ন ছাত্ৰ ছাত্ৰীসকলে আমাৰ অসমতে থাকি চুবুৰীয়া ৰাষ্ট্ৰসমূহত তেখেতসকলে ডাঙৰ ডাঙৰ যিবিলাক বজাৰ কৰি আছে বিভিন্ন বিভাগত তেখেতসকলে যাতে কি বজাৰবিলাক দখল কৰিব পাৰে আৰু তেনেধৰণে নিজক স্বাৱলম্বী কৰি তোলাৰ ক্ষেত্ৰত সফলতা অৰ্জন কৰিব গতিকে মই ভাবোঁ আপোনালোক সকলোৱে এই কাম সম্ভৱ কৰি তুলিব পাৰিব কাৰণ শিক্ষানুষ্ঠানৰ ইয়াত আটাইতকৈ ডাঙৰ দায়িত্ব আছে আপোনালোকক বিভাগৰ তৰফৰ পৰা বহুত সুবিধা দিয়া হৈছে কিন্তু আপোনালোকে সুযোগটো যাতে ভৱিষ্যতৰ দিনত ছাত্ৰ ছাত্ৰীসকলে জীৱনৰ উন্নতিৰ জখলা হিচাপে যাতে নিৰ্মাণ কৰিব পাৰে ইয়াৰ প্ৰতি কিন্তু আপোনালোকে পথৰ সন্ধান দিবলৈ গতিকে মই ভাবোঁ যে এইখিনি কাম আপোনালোকে পণ্ডিত দীনদয়াল উপাধ্যায় আদৰ কৰে আগন্তুক দিনত নিষ্ঠাৰে কৰিব আৰু মই বিশ্বাস ৰাখিছোঁ যে আপোনালোক নিশ্চিতভাৱে এই কামত চৰকাৰক আন্তৰিকতাৰে সহযোগিতা আগবঢ়াব আৰু আজি এই শুভখনত মই পুনৰবাৰ এটি কথা অনুৰোধ জনাব বিচাৰিছোঁ মই ভাবোঁ আগন্তুক দিনত এনেধৰণৰ আনুষ্ঠানিক যিবিলাক সভা সমিতি ইয়াক ফুলৰ বুকি দিয়াৰ পৰিৱৰ্তে আপোনালোকে যেতিয়া এটা গছৰ পুলি দিয়ে আমি তিনিবিধ গছ ৰোৱাৰ সিদ্ধান্ত লৈছোঁ গতিকে আমাৰ গ্ৰাম্য অঞ্চলৰ আনকি শিক্ষানুষ্ঠানৰ যিবিলাক খালী থকা ঠাই তাতো যদি আপোনালোকে এইবিলাক কথা আত্মনিয়োগ কৰে ভৱিষ্যতলৈ শিক্ষানুষ্ঠানৰ উপাৰ্জনৰ ক্ষেত্ৰত বিশেষভাৱে সক্ষম হ'বলৈ তেখেতসকলে সফলতা অৰ্জন কৰিব পাৰিব গতিকে মই ভাবোঁ এইবিলাক কাম ভৱিষ্যতৰ দিনত আপোনালোকে সকলোৱে গুৰুত্ব দিব এইখিনি কথাকে কৈ মই পুনৰবাৰ আমাৰ শিক্ষা বিভাগৰ মন্ত্ৰী শৰ্মা ডাঙৰীয়াৰ লগতে সকলোকে মই আজিৰ অনুষ্ঠানৰ বাবে ধন্যবাদ জনাই ইয়াত সমবেত আপোনালোক সকলোৰে প্ৰতি শ্ৰদ্ধা জনাই মোৰ বক্তব্য সামৰণি মাৰিছোঁ।